হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। আজি লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত মই তোমালোকক শিকাম, যদি তোমালোকে ক্লাছ 10 বা ক্লাছ 9 হোৱা ষ্টুডেণ্ট, তেন্তে তোমালোকে কেনেকৈ অনলাইন টেক্সটবুকৰ PDF ফ্ৰীতে ডাউনলোড কৰি পঢ়িব পাৰিবা, অসমীয়া মিডিয়াম এণ্ড ইংলিছ মিডিয়াম বোথ। তো সেইকাৰণে ব'লা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বহুত উপকৃত হ'বা ভিডিঅ'টোৰ পৰা, তো এটা লাইক কৰি দিবা। ব'লা আমি সেইকাৰণে এতিয়া গুগলটো অ'পেন কৰি লওঁ ফাৰ্ষ্ট। গুগলটো অ'পেন কৰি আমি চাৰ্চ কৰিব লাগিব SEBA বুলি চাৰ্চ কৰি দিয়া তোমালোকে। SEBA বুলি চাৰ্চ কৰাৰ পাছত ইয়াত চাৰ্চ টেক্সটবুক ক্লাছ 9 and 10 এই অপশ্যনটোত ক্লিক কৰা। ইয়াৰ পিছত তোমালোকৰ এনেকুৱা এটা পেজ অ'পেন হ'ব। ইয়াত তোমালোকৰ দেখিব পাৰি আছা, তোমালোকে ক্লাছ এণ্টাৰ কৰিব লাগে। মই ক্লাছ 10 এণ্টাৰ কৰি ল'লোঁ। পিছত মিডিয়াম এণ্টাৰ কৰিব লাগে, মই আছামিজ এণ্টাৰ কৰি ল'লোঁ। পিছত ছাবজেক্ট এণ্টাৰ কৰিব লাগে, মই মানিলোঁ অসমীয়াৰে কিতাপখনৰ PDF ডাউনলোড কৰিম, সেইকাৰণে অসমীয়া বুলি দি দিলোঁ। ছাবজেক্ট টাইপ MIL হয়, অসমীয়াটো আমাৰ MIL হয়। পিছত আমি ছাবমিট কৰিলে আমাৰ এইবোৰ কিতাপসমূহ আহি গ'ল। ক্লাছ 10 অসমীয়া যিমানবোৰ কিতাপ আছে, অসমীয়া সাহিত্য চয়নিকা যোনটো আমাৰ মেইন কিতাপ, ইয়াত আমি ক্লিক কৰিলে ডাউনলোড কৰিব পাৰিম। বৈচিত্ৰময় অসম ইয়াত ক্লিক কৰিলে ডাউনলোড কৰিব পাৰিম। এণ্ড অসমীয়া ব্যাকৰণ জ্যোতি ইয়াত ক্লিক কৰিলে ডাউনলোড কৰিব পাৰিম। তো তোমালোকে এনেকৈ ক্লাছ 9 কিতাপসমূহো ডাউনলোড কৰিব পাৰিবা। এনেকৈ তোমালোকে ধুনীয়াকৈ PDFসমূহ ডাউনলোড কৰি পঢ়িব পাৰিবা, যদি তোমালোকে বুকখন এতিয়ালৈকে পাৰচেছ কৰিব পৰা নাই। ঠিক আছে, তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। হেল্পফুল হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। কিপ ছাপৰ্টিং, কিপ লাভিং। বাই বাই। যোৱা পঢ়াগে যোৱা।